যদি নতুন এটা ভিডিওত কৃষ্ণকান্ত হিন্দী এণ্ড ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা নতুনকৈ নটিফিকেশ্যন জাৰি কৰা হৈছে ছিক্স ফ'ৰ্থ আৰু ছেকেণ্ড ছেমৰ বাবে। তো তেওঁলোকৰ এক্সামৰ ওপৰত তেওঁলোকে এখন নটিচ জাৰি কৰিছে দুখনকৈ, অৰ্থাৎ ছিক্স ছেমৰ কাৰণে এক্সট্ৰা আৰু যিখিনি নেকি ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰৰ ল'ৰা ছোৱালী আছে অ'ল্ড আৰু নিউ, তো তেওঁলোকৰ বাবে নতুনকৈ এখন নটিফিকেশ্যন জাৰি কৰা হৈছে যোৱাকালি। তো কি দিছে নটিফিকেশ্যনখনত আৰু সেই আধাৰত বাকী যিখিনি নেকি কলেজ আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বা ইউ জি চিৰ গাইডলাইন ফ'ল' কৰা যিখিনি নেকি কলেজ আছে, তো কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব তাৰ বিষয়ে সম্পূৰ্ণ কথা ক'ম। তো তেওঁলোকে একচুৱেলি কেনেকুৱা কি কৰিছে কথাটো কৈ দিছোঁ আগতে। তো এইখন নটিফিকেশ্যন জাৰি কৰাইছিল যোৱাকালি, অৰ্থাৎ 1 আগষ্ট 2020 তাৰিখে। তো এইখন নটিচত প্ৰথম কথা, ডিগ্ৰী যিখিনি নেকি ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰৰ ল'ৰা ছোৱালী আছে নিউ আৰু অ'ল্ড কোৰ্চৰ বাবে, তেওঁলোকৰ বাবে এখন নতুনকৈ নটিচ জাৰি কৰিছে। তেওঁলোকে কৈছে যে অল দ্য কনচাৰ্ণ লাৰ্নাৰ্ছ এণ্ড হিয়াৰ বাই নটিচ দ্য ইছ্যু ইউ জি চি গাইডলাইন ইছ্যুড বাই ইউ জি চি, এইটো কৰা হৈছে যে ষ্টেট অপেন ইউনিভাৰ্চিটি ডিচাইড টু মেক এচাইনমেণ্ট ফৰ ডিগ্ৰী। তো যিখিনি নেকি বৰ্তমান ডিগ্ৰী ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ ল'ৰা ছোৱালী আছে নিউ হওক বা অ'ল্ড কোৰ্চৰ হওক, তো তেওঁলোকৰ যিখিনি নেকি নম্বৰ এচাইনমেণ্ট বেচিছত দিয়া হ'ব আৰু কাৰেণ্ট যিখিনি নেকি এক্সাম হৈছিল তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকক তলত কেইটামান পইণ্ট দিয়া আছে, সেই পইণ্টকেইটাত কোৱা আছে। তো প্ৰথমে দিয়া আছে নিউ ফৰ নিউ কোৰ্চ লাৰ্ণাৰ্ছ অফ ডিগ্ৰী ছেকেণ্ড এণ্ড ফ'ৰ্থ ছেমিষ্টাৰ, ইয়াত ৰেগুলাৰ আৰু বেকৰ দুটাৰ বিষয়ে কোৱা আছে। প্ৰথমে তো ইয়াত কোৱা হৈছে যে এভাৰেজ মাৰ্কছ উইল বি গিভেন টু দ্য লাৰ্নাৰ্ছ অন দ্য বেচিছ অফ দিয়াৰ মাৰ্কছ ইন দ্য প্ৰিভিয়াছ ছেমিষ্টাৰ এক্সাম এণ্ড কাৰেণ্ট হোম এছাইনমেণ্ট এজ পাৰ ইউ জি চি গাইডলাইন। তো ইউ জি চি গাইডলাইনৰ অনুসৰি তেওঁলোকৰ যিটো নেকি এভাৰেজ নম্বৰ, অৰ্থাৎ ছেকেণ্ড ছেম বা ফ'ৰ্থ ছেমৰ যিটো নেকি নম্বৰ, সেই নম্বৰটো তেওঁলোকৰ হোম এছাইনমেণ্ট, বৰ্তমান যিটো নেকি হোম এছাইনমেণ্ট আছে সেইটোৰ আধাৰত আৰু প্ৰিভিয়াছ ইয়াৰৰ যিটো নেকি ৰিজাল্ট, সেই মাৰ্কছৰ আধাৰত তেওঁলোকৰ নম্বৰ দিয়া হ'ব। কৃষ্ণকান্ত সন্দিকৈ ইউনিভাৰ্চিটিৰ ফালৰ পৰা এইটো জাৰি কৰিছে ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ ল'ৰা ছোৱালীয়ে। যদি অৰ্থাৎ যিখিনি নেকি ছেকেণ্ড ছেমৰ ল'ৰা ছোৱালী আছে তেওঁলোকক ফাৰ্ষ্ট ছেমৰ এক্সামৰ যিমানখিনি নম্বৰ পাইছিল সেই নম্বৰৰ আধাৰত বৰ্তমান নম্বৰ দিব ছেকেণ্ড ছেমৰ, আৰু ফ'ৰ্থ ছেমিষ্টাৰত পঢ়ি থকা ল'ৰা ছোৱালীবিলাকক নম্বৰ দিয়া হ'ব থাৰ্ড ছেমিষ্টাৰৰ এক্সামৰ ওপৰত। আৰু লগতে বৰ্তমান যিখিনি নেকি হোম এছাইনমেণ্ট দিছে তাতে কিমান নম্বৰ পায় সেই গোটেইখিনি এভাৰেজ কৰি এভাৰেজ মাৰ্কছটো দিয়া হ'ব। নেক্সট, যদিহে কোনো ল'ৰা ছোৱালীয়ে তেওঁলোকৰ নম্বৰটো যদি ইম্প্ৰুভ কৰিব বিচাৰে তেওঁলোকক আকৌ এটা চান্স দিয়া হ'ব নেক্সট এক্সাম বা স্পেচিয়েল এক্সাম বা অনলাইন এক্সাম বা অপেন বুক এক্সামো হ'ব পাৰে। তো চিটুৱেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকৰ এক্সামটো হ'ব, অৰ্থাৎ নেক্সট যিটো নেকি এক্সাম হ'ব সেই চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰি যিটো নেকি নেক্সট এক্সাম হ'ব, স্পেচিয়েল এক্সামো হ'ব পাৰে, অনলাইন এক্সামো হ'ব পাৰে বা অপেন বুক এক্সামো হ'ব পাৰে। তো তাতে আপোনালোকক নিজৰ মাৰ্কছটো ইম্প্ৰুভ কৰাৰ কাৰণে এটা চান্স দিয়া হ'ব। নেক্সট 3 নম্বৰ পইণ্টত দিয়া আছে ফৰ অ'ল্ড কোৰ্চ লাৰ্ণাৰ অফ ডিগ্ৰী ছেকেণ্ড এণ্ড ফ'ৰ্থ ছেমিষ্টাৰ, যিখিনি নেকি বেক ল'ৰা ছোৱালী আছে ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ, তেওঁলোকৰ বাবে এটা কোৱা হৈছে যে অপেন বুক এক্সাম অৰ অনলাইন এক্সাম উইল বি হেল্ড এজ পাৰ ডাইৰেকশ্যন। তো যিখিনি ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ বেকৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ এক্সামটো অপেন বুক এক্সাম বা অনলাইন এক্সাম হ'ব পাৰে, আৰু সেই কথাটো 10 আগষ্টত অফিচিয়েল ৱেবছাইটত জাৰি কৰিব যিখিনি নেকি কে কে হেণ্ডিকৰ আণ্ডাৰ ল'ৰা ছোৱালী পঢ়ি আছে। নেক্সট আমি চাম যিখিনি নেকি ছিক্স ছেমিষ্টাৰৰ ল'ৰা ছোৱালীৰ কথা। তো যিখিনি নেকি ছিক্স ছেমিষ্টাৰৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে এটা এইখন নটিচ আহিছে যে নিউ আৰু অ'ল্ড কোৰ্চত পঢ়ি থকা তেওঁলোকৰ অনলাইন এক্সাম বা ব্লেণ্ডেড মোড এক্সাম হ'ব পাৰে, আৰু এই যিটো নেকি এক্সামৰ কথা অহা 10 আগষ্টত নটিফাই কৰা হ'ব অফিচিয়েল নটিফিকেশ্যনত। আৰু এই যিটো নেকি এক্সাম সকলোবিলাকৰ কাৰণে নহয়, যিখিনি ল'ৰা ছোৱালীয়ে প্ৰপাৰ এডমিশ্যন আৰু ফিলআপ কৰিছে এক্সামিনেশ্যন ফৰ্ম তেওঁলোকৰ বাবে এইটো প্ৰযোজ্য হ'ব। এতিয়া মেইন কথাটো হ'ল যে যিখিনি নেকি ল'ৰা ছোৱালী আছে ছিক্স ছেমিষ্টাৰ তেওঁলোকৰ এক্সামটো হ'বই, মাত্ৰ তেওঁলোকৰ এক্সামটো ব্লাইণ্ডেড মোড হ'ব নে অনলাইন এক্সাম হ'ব সেইটো বৰ্তমান কোৱা নাই। অহা 10 আগষ্টত তেওঁলোকে নটিচ জাৰি কৰিব যে অনলাইন এক্সাম হ'ব নে ব্লেণ্ডেড মোড এক্সাম হ'ব, অৰ্থাৎ অফলাইন এক্সাম হ'ব, সেইটো নটিচত অহা 10 আগষ্টত দিব। আৰু যিখিনি নেকি ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ ল'ৰা ছোৱালী আছে বৰ্তমান নিউ, তেওঁলোকৰ এক্সাম নহয় কিন্তু আগৰ যিখিনি নেকি এৰিয়াৰৰ ল'ৰা ছোৱালী ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ তেওঁলোকৰ এক্সাম হোৱাটো কম্পালচৰী, লগতে ছিক্স ছেমিষ্টাৰ এক্সাম হোৱাটো কম্পালচৰী। বাকী যিখিনি নেকি নতুন, অৰ্থাৎ যিখিনি নেকি ফ্ৰেছাৰ্ছ, তেওঁলোকৰ কোনো ধৰণৰ এক্সাম নহয়, তেওঁলোকৰ আগৰ ছেমিষ্টাৰ এক্সামৰ নাম্বাৰ আৰু প্ৰিভিয়াছ যি এতিয়া বৰ্তমান যিটো নেকি এছাইনমেণ্ট দি আছে সেই এছাইনমেণ্টৰ ওপৰত ভিত্তি কৰি নম্বৰটো দিয়া হ'ব। এতিয়া কৃষ্ণকান্ত সন্দিকৈ কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা এইখন নটিচ জাৰি কৰিছে ছেকেণ্ড ফ'ৰ্থ আৰু ছিক্স ছেমিষ্টাৰৰ বাবে। তো এইখন কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত ফ'ল' কৰে, তো তথাপিও যিখিনি নেকি অসমৰ ল'ৰা ছোৱালী অসমৰ যিখিনি নেকি বাকী কলেজেছ আছে বা ইউনিভাৰ্চিটি আছে যিখিনি নেকি গুৱাহাটী ইউনিভাৰ্চিটিৰ এই নটিচ বা গুৱাহাটী ইউনিভাৰ্চিটিৰ গাইডলাইন ফ'ল' কৰে, তো তেওঁলোকেও হয়তো এনেকুৱা হয়তো ডিচিশ্যন ল'ব পাৰে। তো সকলোৰে বাবে এইটো বহুত ডাঙৰ প্ৰব্লেমৰ নিচিনা হৈছে যে যিখিনি নেকি ছেকেণ্ড ফ'ৰ্থ আৰু ছিক্স ছেমিষ্টাৰ ল'ৰা ছোৱালী আছে তেওঁলোকে বৰ্তমান এক্সাম হ'ব কিন্তু কোনো ধৰণৰ ক্লাছ হোৱাই নাছিল, ক্লাছ আৰম্ভ হওঁতেই লকডাউন হ'ল, তো কেনেকৈ এক্সাম দিব তো সকলোৰে বাবে এটা বহুত ডাঙৰ প্ৰব্লেম হৈছে। তো কেনেকৈ কি কৰিব তো তলত কমেণ্ট কৰি জনাওক আপোনাৰ কি বৰ্তমান চিটুৱেশ্যন চলি আছে তাৰ বিষয়ে। ষ্টুডেণ্ট সকলো ষ্টুডেণ্টক মই কৈছোঁ যে
তলত কমেন্ট কৰক যে কি বৰ্তমান কেনেকুৱা ধৰণৰ প্ৰব্লেম চলি আছে। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু সেই ভিডিঅ'টো সকলোৰে সৈতে শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় যে যদি কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটিৰ এনেকুৱা নিয়ম ওলাইছে তো ডেফিনেটলি বাকী কলেজবিলাকৰ এনেকুৱা নিয়ম হ'ব পাৰে। তো প্ৰবেবিলিটি আছে, তো তাৰ বাবে আপোনালোকে তলত কমেণ্ট কৰক প্ৰবেবিলিটি থকাটো ভাল, অৰ্থাৎ এনেকুৱা নিয়ম কৰাটো ভাল হৈছে নে বেয়া হৈছে তলত কমেণ্ট কৰি জনাওক। ধন্যবাদ।